সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ হে রাতিপুয়া শুই উঠি খুটি লুটালই পানির বাবে লাইন পাতু হারি হারি কই বাথরুম যাও বলে টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি যে ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি এই হেই আমার মালিক সাহেব বলে সিনেমা বনাব জানো না জানো নহয় কাম বন নাকি কইব এটো কেন কয়া হয় কাম বন নথকা মানুহে মানে সিনেমা বনায় মো মালিক সাহেব কথাটো কয়া হ'ব এ হ'ব হেতু কথাকে কব কেন লাগে সাসপেন্স থকা কাহিনী এটা আছে তামাম সাসপেন্স হয় নেকি আচ্ছা রাইটাৰ মই বুলিয়ে ধৰকচোন নোৱাৰি না শুনা মই আহিব লগা এখন চিনেমা হিৰো মানে মোৰ চলি হেমন্ত যিখন চিনেমা বনাব সেই চিনেমা হবাল মই হলো হিৰো দাদা দাদা কবাত যায় অ তুমিহে বুঝছা ঘর খালি কৰিব লাগে আজিয়ে যাম ঘরটা পাইছো তাকে সৰু গাড়ী এখন লৈ আহো ঘর খালি কৰিব ন মানে ঘর খালি কৰিব অ বৰ ভাল কথা বৰ ভাল কথা তুমি ইমান ফুটি পাইছা যে মানে মানুহৰ হকত সুখী হ'ব লাগে যে সেইকাৰণে আৰু আপোনাৰ ছোৱালীজনীৰ বিয়া হ'ব কৰক আজিয়ে কৰক হেৰি ময়ো নহ'লে যাওঁ সৰু গাড়ী এখন ময়ে ঠিক কৰি দিওঁ নালাগে নালাগে হে এই আমাৰ গাঁৱৰ ভাওনা কৰা কলীয়া সৰু গাড়ী এখন আছে তাকে কৈ আহ আমাৰ এওঁ আকৌ আমাৰ লগত নাযায় যি কৰে কৰি থাকক মই আৰু এহে যাম ৰোৱা আহোঁ জোনালী অ জোনালী জোনালী এইটো চোৱা মোবাইল আনিছা মোৰ যে মনটো এতিয়াহে ভাল লাগিছে জানা তাতে আজি বৃহস্পতি বাৰু তাকেতো বৃহস্পতি বাৰ তাতে ক্ষণটো ভাল খালি সেইডালকে ইয়ালৈ নানিবা মালে নামাতিব হ'ব দিয়া নামাতো কিন্তু মন্তুদাৰ স্মৃতি ইমান সোনকালে হেৰাই যাব নোৱাৰে হেৰা তুমি মন্তুদাৰ ৰাজীৱ দাহঁতৰ স্মৃতিবোৰ পাহৰিব নোৱাৰানে নোৱাৰো নহয় মোক যে ইমান মৰম কৰিছিল তুমি কেতিয়াবা মোক মিঠা পান এখন খুৱাই পাইছা জানা মন্তুদাই মোক সদায় মিঠা পান এখন খুৱাইছিল তুমিতো মিঠা পান খাওঁ বুলি মোক আজিলৈকে কোৱাই নাই খাবলৈ মন যায় কিন্তু মন্তুদাই খুওৱা পানখনৰ সোৱাদটো হেৰাই যাব বুলিয়ে নাখাওঁ মন্তুদালৈ ফোন এটা কৰিব লাগিব হেৰা মন্তুদাৰ কথা বাদ দিয়া মই এটা গৰম খবৰ আনিছোঁ আমাৰ ভাড়াঘৰৰ মালিকে চিনেমা বনাইছে চিনেমা মই ভাবিছোঁ তাত তোমাৰ নিচিনা ধুনীয়া ছোৱালী এজনীয়ে চান্স পাব লাগে ভাড়াঘৰৰ সকলো মানুহ জঁপিয়াই পৰিছে কিন্তু মই দেখোন অভিনয় কৰিব নাজানোৱেই হীৰা চিনেমাত অভিনয় কৰিবলৈ অভিনয় জানিব নালাগে নহয় খালি প্লিজহে কৰিব লাগে ওলাবা মালিকৰ ওচৰলৈ অলপ তেল মাৰি থৈ আহি মই তেল মাৰিব নাজানো পায় আৰে মই আছোঁ নহয় খালি ৰাজীৱ দা আৰু মন্তুদাহঁতৰ কথা পাহৰি যোৱা হ'ব পাহৰি যাম যেতিয়া মন্তুদাই মোক চিনেমাত দেখিব নহয় হ'ব হ'ব মই পাহৰি যাম দিয়া পাহৰিম দেই বুজিছা ৰাইজ এই কেনেকৈ ব্যস্ত ৰাখিব লাগিব হেৰা শুনিছা I am so tired. Tamam exercise korilo. Boali. Oh, boali. Oh, nati boali. It has passed your door. Kalle hola. Hemondwa, hemondwa.
কি বুদ্ধিটো হাত দিয়ে মই অহাৰ পৰা দেখাই দিয়া নাই আই হোপ প্লিজ হেমন্ত দেউতা ঐ ষ্টুপিড বাপেল যে তোৰ ঘৰলৈ আহিহে তই গম পাৱ নাই ভাল নহয় দেউতা ভাল মাই ফুট ঐ চিনেমাৰ কাম জল্দা জল্দি আৰম্ভ কৰিব লাগে গাঁৱত কেইবাখনো বিয়া আছে এটেণ্ড নকৰিলে ৰাইজে বয়া পাব পাছত কিন্তু মই নোৱাৰিম নিবা দেউতা আমি ঘৰৰ মানুহবিলাকে চিনেমা নকৰাই ভাল নেকি কিয় নকৰিব এশ ভাল কৰিব দেখা নহয় ৰাজনৈতিক দলবোৰক বাপেক পিতেক ঘৈণীয়েক ভায়েক ককায়েক খুৰেক খুৰি সকলোৱে চান্স পায় বাকীবোৰে নকৰে নহয় অ দেউতা মই চিনেমা বনাবহে লৈছোঁ মইতো কোনো ৰাজনৈতিক দল বনাব লোৱা নাই কথা চেম এইবিলাক বাদ দে মই হিৰো হ'ম আৰু যদি হিৰোইন বিচাৰি নাপাওঁ এই ভাড়া ঘৰত থকা মানুহজনীকে হিৰোইন বনাই দিম দেখিবলৈ বেছ ধুনীয়া মোৰ লগত বিৰাট মিলিব বুঢ়াই হিৰোইন ঠিক কৰিলে অ দাদা এই হিৰো হিৰোইন কাহিনী ঠিক হোৱাৰ পিছতহে কাহিনীহে ঠিক কৰিব কেনেকুৱা হিৰো হিৰোইন লাগে এই গুলি মাৰা কাহিনী মুধৰ পৰাত আই এম হিৰো কাহিনী ফাইনেল এই শুন কাহিনী মতে মই এটা চুপাৰ পাৱাৰ পাই যাম এই ভিলেনক মই মাৰি লগত হিৰোইন থাকিব হৈ যাব বাই দা বাই এই ওচৰত জিম খানা আছে নেকি অকণমান বডিটো বনাই ল'ব লাগিছিল হ'ব ইয়াতকৈ নালাগে নেকি আৰু এই বুঢ়া কোনে যে খবৰ দিলে নালাগে নেকি দেউতা লাগিব হাজাৰ বাৰ লাগিব মাচুল লাগিব বডি লাগিব হেৰি আকৌ সৰু পানী চোৱাৰ হ'লেই নহয় বৰ মস্কিল এই তই ইয়াতে ৰৈ থাক মই জাছ যাম আৰু জাছ আহিম তোক কাহিনীটো মই ধুনীয়াকৈ সজাই পলাই দিম বুজি পাইছনে নাই হা এই ইয়াতে থাকিবি লতল পতল নকৰিবি বুজিছনে নাই তোক কমখন বিচাৰিবলগীয়া হৈছেনে অ' ছাৰ আজিকালি আকৌ আমাৰ এইগিলা নিবিচাৰাই হ'ল নহয় এই পৃথিৱীৰ পৰা যেতিয়া পেট্ৰল ডিজেল এইগিলা নোহোৱা হৈ যাব তেতিয়া নহয় সময় লাগে নহয় আজিকালি নো কাৰ সময় আছে কচোন সময় নাই মানুহ টিভি মোবাইল চিনেমা এইগিলা চাই থাকিব লাগে ঢেৰ সময় পাৱে কথাটো কোৱাৰ সময় নাই নহয় তোৰ লগত তৰ্ক নকৰোঁ তই ৰ মই মালিকক কথাটো কৈ আহোঁ আছে বা নাই এতিয়া অ' ছাৰ আপুনি মালিক ছাৰৰ লগত কথাখিনি পাতাক লাগি মই হাউতকে আহোঁ নেকি পানী এগিলাচ খাই আহোঁ যা আচ্ছা হেৰি কিবা কাহিনী শুনাবলৈ আহিল নেকি কাহিনী কিহৰ কাহিনী যি ক'ম সঁচা ক'ম মই কোনো কাহিনী ক'বলৈ অহা নাই কথা হ'ল মই আজি মানে এতিয়াই ঘৰ খালী কৰিম ঠেলা লৈ আহিছোঁ তাকে আপোনাক কথাষাৰ কৈ যাওঁ বুলি আহিলোঁ নহ'লে আকৌ ক'ব নহয় মোক কথাষাৰেই নক'লে নাই আপুনি ঘৰ খালী কৰিব খুজিছে খালী কৰক মোৰ কোনো আপত্তি নাই এনেও চিনেমা এখনৰ কাৰণে কেম্প বনাবলৈ মোক কেইটামান ৰুম খালী লাগিবই খালী লাগিব মানে মোৰ ফালৰ পৰাহে খালী কৰিছোঁ আমাৰ এওঁ কিন্তু নাযায় আপুনি বনোৱা চিনেমা কৰিহে যাব বোলে হা তেখেতেও চিনেমাত ৰোল কৰিব ক'ব নোৱাৰোঁ মুঠতে মই ভাড়াঘৰ এৰিলোঁ মোৰ দায়িত্ব শেষ অঁ আৰু এটা কথা কওঁ চিনেমা বনাব নহয় এই চিনেমাত যে ল'ৰা এটা ছোৱালী এজনীৰ মাজত ভাল পোৱা হয় এই ভাল পোৱাটো হ'বই লাগিব নেকি মানে চিনেমাবিলাক চালে তেনেকুৱা এটাই ধাৰণা হয় মানে পঢ়া শুনাৰ লগতে
এই ভালপোৱাটোও যেন এটা বাধ্যতামূলক বিষয়। কথাষাৰ এনেহে ক'লো, আহোঁ বেয়া নাপাব। এই মাটিখিনি হেনো কালিকা লগা, এইটো কথা জনাৰ পিছত আৰু ইয়াত থাকিব নোৱাৰি, ছোৱালীজনীৰ বিয়াৰ কথা আছে। আহিছোঁ। কালিকা লগা এই কথাষাৰ এই থাৰ্ড ক্লাছৰ কোনে ক'লে? হে ক'লে কোনোবাই? চাহৰ কাপ কোনোবা আহিছিল নেকি? কোন আহিছিল বাৰু? তজ্জাও মেলা আৰু তই এনেকৈ ঘুমাই আছে। এই বকুলি এক চৰত দাঁত ভাগি যাব, অথনি বা থলুৱাটো মলুৱা কৈ আছো। চাহৰ কাপ কোনোবা আহিছিল নেকি? কোন আহিছিল বাৰু? তজ্জাও মেলা আৰু তই এনেকৈ ঘুমাই আছে। এই বকুলি, বকুলি, এই বকুলি, হা কোন তইহে এনেকৈ অসময়ত ওলালিহি যে? মাজে মাজে অসময়তো আহিব লাগে। ঘৰক লাগি কোন আহিছিল কও। কোন আহিছিল মানে? কোনোতো অহা নাই। ফাঁকি কথা নকবি, কোন আহিছিল কও। এ কোনো নাই অহা, কোননো আহিব? চুপ, ফাঁকি কথা নকবি। যদি কোনো আহে নাছিল, কাপটোত চাহ কোনে খাইছিল? হে মিছা কথা কবা শিক্ষা, তোর বাপেরে খাইছিল। হে কও কোন আহিছিল? কোনো না অহা বুলি কোৱা নাই জানো। চাহ কোনে খাইছিল? হা কোন পয়েরে খাইছিল? এ চুপ, মতা দেখাইছো, মুখ সম্ভালি কথা কবি, মুখত জিয়াহে তাকে নকবি। মই বকুলি হয়, হক কথাত মৰিবও পাওঁ মাৰিবও পাওঁ। হয় কাপটো চা, ভালকে চা, ৰাতিপুৱা তই চাহ খাই থৈ যোৱা কাপটো হয়নে নহয়? শুনিছা, কালি খাই অহা মদৰ গোন্ধ লাগিয়ে আছে, শুঙিছাগে যা। নহয় মানে মই, এই বকুলিয়ে যদি বেলেগ মতাক এই ঘৰত সোমাবলৈ দিওঁ বুলি কওঁ নহয়, মতা লাইন লাগিব, এটা ইচ্ছা দিলেই হ'ল। খালি এই বকুলি চৰিত্ৰ ইমান বেয়া নহয়, যদি কেতিয়াবা যাওঁ বুলি ভাবোঁ নহয় তোৰ চকু আগে দিয়ে যাম। মতা দেখুৱাইছে। নহয় এই মই ভাড়া এটা নিব আহিছিলোঁ, বোলো ঘৰত এবাৰ পাক এটা মাৰি যাওঁ। ঘৰলৈ আহি মাজতে চেকিং কৰি যাবলৈ আহিছ? কামলৈ যা, মোৰ গাটো ভাল নহয়, এনে মানে মাজতে মূৰটো গম কৰিলেহি, যা বুলি কৈছোঁ নহয়। মতা দেখুৱাইছে। এতিয়া ভালকে মনত ৰলো, মলুৱা সংগ্ৰাম সমিতি এক চৰত দাঁত ভাগি যাব, অথনি বা থলুৱাটো মলুৱা কৈ আছো, হেৰু থলুৱা সুৰক্ষা সংগ্ৰাম সমিতি থ নহয় ম, থ নহয় ম, মোৰ মূৰটো খাই দিলি হ, আৰু কোনোবা এটা হোৱাহেঁতেন, আছোঁ। কি হ'ল ইয়াত গোটাই লৈ? প্ৰথমে আমি সবেই মিলি পেলাই আন্দোলন কৰিব লাগিব, মানে মলুৱা সংগ্ৰাম সমিতি লাগে তোক, তাৰমানে তই মোক বলিয়া কৰিহে এৰিবি? ছাৰ দুইটা ছাৰকে কৈছোঁ, যি ইচ্ছা তাকে কৰি থাকিলে হ'ল, মই এইগিলা কৰাত নাই। কিন্তু আমাৰ নিচিনা মানুহৰ কাৰণে ভাতগিটাহে ডাঙৰ বস্তু, বহুত দেখা পাইছোঁ এসোপা নাটক, খাই কাঢ়ালৰ ডালত উঠে এই কাঠি চেলকাৰ মৰণ মিলে। ও বেছি দেৰি কাম নহয় নহয়, জিন্দাবাদ মুৰ্দাবাদ এই বুলি চিঞৰিব লাগে। নাই নাই নাই, ঘৰ সলনি কৰিব বোলে হৰেশ্বৰ ছাৰে, বস্তুগিলা নিব লাগে, কেইবা ঠেলাও হ'ব। দৰবে কাম দিছে, মিছাকে ক'লো মাটিডোখৰ কালিকা লগা বুলি। ছোৱালীজনী বিয়া নোহোৱা দেখি মানুহজনে মানিও ল'লে, তাৰ পাছত কাম নাই, মানুহজনীয়ে ঘৰ নেৰে, ভাড়াঘৰটো খালী হোৱাহেঁতেন সোমাই দিলোহেঁতেন, ভাড়াঘৰ পোৱাৰ ভাল চান্সটো গুচি গ'ল। এতিয়া মা কি হ'ল, মোক ভাড়াঘৰৰ পৰা খেদাবলৈ এইবিলাক বুদ্ধি, আৰু ময়ো মূৰ্খৰ নিচিনাকৈ বিশ্বাস কৰি ল'লোঁ। মালিকক কথাটো ক'ব লাগিব হা, যে মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ চলিছে ভাড়াঘৰৰ পৰা খেদাৰ। মই চাই আছোঁ। শইকীয়া, অ শইকীয়া, অ শইকীয়া, এই মনে থাকক হে। না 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 না, মানুহে বুজি নাপালে বেয়া কথা হ'ব, আৰু এৱাৰ্ডটো এটা পাব লাগিব না।
এটা কাম করো নাকি, দহখনমান সিনেমা চাই সব একেলগ করে মানে ককটেল বনায় সিনেমা বনাও নাকি? এ কি করে আছে হে, কি করে হে, কি করে? কথাটা আপনি জানিলে হল নয় মালিক, মানে কাকতিক জানালে আপনার কি লাভ হব কোকসুন? কি মোর বিরুদ্ধে ইমানটা ডাঙর ষড়যন্ত্র চলিছে আর মই কি মনে মনে থাকি? ও ডাঙরিয়া, ও ডাঙরিয়া, চাও এই রুটি কাপড়া ওর মাকান, এই তিনিটা হল মানুষের মূল বস্তু, সেই কারণে স্যার রুটি কাপড়া মকান কিবা সিনেমার নাম নহয় না? চুপ নকবি, সিনেমার কথা মোর আগত নকবি, মই যদি আটাইতকে বেয়া পাওয়া বস্তুটো হল সেইটো হয়েছে সিনেমা। আগরে পৰা মানুহক এই সিনেমাই বেয়া করলে আর এতিয়া মোবাইল, সিনেমা চাবই নোৱাৰি, স্কুল কলেজ ঘর যিয়ে নেদেখুৱা সকলতে খালি প্রেম। না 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 না, মানুহে বুঝি নাপালে বেয়া কথা হব, আর অ্যাওয়ার্ডটো এটা পাব লাগিব না। ইস, এই কম্পিটিশন বিলাকত যদি মোর কোনোবা মামা থাকিলেহেঁতেন জুরি মেম্বার হিসাবে, মই নিশ্চয় পুরস্কার পালোহেঁতেন আর সমাজত মই ডাঙর মানুষ ফালিব পারিলোহেঁতেন। এ হব থসুন, অ মই দেতাক পিটিকে সুধি কম, এতিয়াই কম থ। ও দেতা, ও দেতা, পিটিকে কথা এটা সুধিবলৈ আছিল আপোনাক। নো কাহিনী, এ নকওঁ দিয়ক, শুনক না ও দেতা, ও দেতা, আপুনি মানে সিনেমা কেতিয়াৰ পৰা আৰম্ভ কৰিব? সিনেমা কেতিয়াৰ পৰা আৰম্ভ কৰিব? মই সিনেমা দেখুৱা মেচিনটোৰ অপাৰেটৰ নহয় নহয়। ভাত পানীৰ প্ৰয়োজন নাই, পঢ়া শুনাৰ প্ৰয়োজন নাই, টকা পইচাৰ প্ৰয়োজন নাই, সকলোতে খালি প্ৰেম, যেন প্ৰেমেই জীৱন। ও ডাঙৰীয়া, আপোনাৰ প্ৰেমৰ প্ৰতি ইমান ঘৃণা কিয়? হে টেকা নহয় ও, আপোনাৰ সিনেমাৰ শ্বুটিং কেতিয়াৰ পৰা আৰম্ভ কৰিব? ও সেইটো কথা কোৱা, হেৰা আজি যদি কাহিনী পাওঁ কালিয়ে আৰম্ভ কৰি দিম। কাইলৈকে? ৰ'ব, তেতিয়াহ'লে মই আহিবলৈ কওঁ। আমাৰ ঘৰৰ মানুহবোৰক, মা দেউতা খুৰা খুৰী বৰ্তা বৰমা পেহা পেহী মাহী মহা ভাগিন ভতিজা চব আহিব। তেওঁলোক কিয় আহিব? ৱা, মোৰ শহুৰ দেউতাই চিনেমা বনাব আৰু মোৰ ঘৰৰ মানুহবোৰ নোলাবনে? যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ।